প্ৰকোপত অংশনত শিশু মৃত্যুক লৈ কঠোৰ স্বাস্থ্য বিভাগ নলবাৰী মেডিকেল কলেজ হস্পিটেলৰ দুই নাৰ্ছক শাস্তিমূলক বদলি এগৰাকীক মুকালমুৱালৈ আৰু আনগৰাকীক টিহুলৈ বদলি দুই নাৰ্ছৰ বিৰুদ্ধে ৰোগীৰ অভিভাৱকক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ সিকিমৰ আবদ্ধ অসমৰ শতাধিক শিক্ষাৰ্থী সিকিমৰ আবদ্ধ কণ্ঠশিল্পী শ্ৰুতি গোস্বামী শ্ৰুতিৰ সৈতে যোগাযোগ অসমৰ উদ্ধাৰকাৰী দলৰ কাইলৈ অসমলৈ উভতাই আনিব শ্ৰুতিসহ আবদ্ধ শিক্ষাৰ্থী এতিয়াৰ পৰা দীঘলীপুখুৰী পাৰত খুলিব নোৱাৰিব কোনো দোকান পোহাৰ খাওগলিৰ অগ্নিকাণ্ডৰ পিছতে কঠোৰ জি এম চি কৰ্তৃপক্ষ জি এম চিৰ কঠোৰ নিৰ্দেশনাৰ পিছতে ক্ষুদ্ৰ ব্যৱসায়ীৰ হাহাকাৰ কাজিৰঙাত গুৱাহাটীৰ কৃত্ৰিম বানক লৈ উদ্বিগ্ন জুবিন গাৰ্গ গুৱাহাটীৰ কৃত্ৰিম বান সমস্যা সমাধান কৰিবলৈ চৰকাৰক আহ্বান জুবিন গাৰ্গৰ লগতে চৰকাৰৰ নিযুক্তি প্ৰদানৰ ইতিবাচক আখ্যা শিল্পীগৰাকীৰ উল্লেখযোগ্য যে কাজিৰঙাত এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ সংগীতানুষ্ঠানত অংশগ্ৰহণ কৰে জুবিনে হিমন্ত বিশ্ব শৰ্মাৰ মতে চলে ইণ্ডিয়া নগাঁৱত এ আই ইউ ডি এফ বিধায়ক আমিনুল ইছলামৰ বিস্ফোৰণ হিমন্ত বিশ্বই অনুমতি দিলেহে ইণ্ডিয়াই ল'ব এ আই ইউ ডি এফক কংগ্ৰেছৰ অধিকাংশৰে হিমন্ত বিশ্বৰ সৈতে উঠা বহাৰ অভিযোগ বিধায়কগৰাকীৰ এছিয়ান গেমছত পদক অৰ্জনেৰে ভাৰতৰ অন্য এক অভিলেখ পূৰ্বৰ নিজৰ অভিলেখ ভংগ কৰি 28টা স্বৰ্ণসহ 107টা পদকেৰে তালিকাৰ চতুৰ্থ স্থানত ভাৰত কাইলৈ সামৰণি পৰিব 19 সংখ্যক এছিয়ান গেমছ জ্যোতি সুৰেখা ভেন্নমে সোণৰ পদক জয় কৰাৰ বিপৰীতে অদিতি স্বামী গোপী চান্দে ব্ৰঞ্জৰ পদক জয় কৰে আনহাতে আৰ্চাৰীত উজেশ দেউতালে স্বৰ্ণ পদক জয় কৰে আৰু অভিষেক বাৰ্মাই ৰূপৰ পদক জয় কৰে 28টা সোণ 35টা ৰূপ আৰু 41টা ব্ৰঞ্জৰ পদকেৰে পদক তালিকাৰ চতুৰ্থ স্থানত আছে ভাৰত ক্ৰিকেটৰ পুৰুষৰ শাখাৰ ফাইনেলত উপনীত হৈছে ভাৰত এই ঐতিহাসিক এছিয়ান গেমছ কেৱল ভাৰতৰ বাবে নহয় অসমৰ বাবে ঐতিহাসিক অসমৰ তিনিগৰাকী খেলুৱৈ হাংঝৌ এছিয়ান গেমছত লাভ কৰিছে পদক মহিলাৰ বক্সিঙত লাভলীনা বৰগোহাঁয়ে ৰূপৰ পদক জয় কৰাৰ বিপৰীতে মহিলা ক্ৰিকেটৰ স্বৰ্ণজয়ী ভাৰতীয় দলত আছিল অসমৰ উমা ছেত্ৰী আৰু মহিলাৰ স্বৰ্ণজয়ী চেপাক টাক্ৰু খেলত আছিল অসম কন্যা প্ৰিয়া দেৱী চীনত অনুষ্ঠিত এছিয়ান গেমছত ভাৰতে 104টা পদক লাভ কৰিবলৈ সক্ষম হোৱাত আনন্দিত অৰ্জুন ভোগেশ্বৰ বৰুৱা দেশৰ খেলুৱৈসকলে সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছে বুলি মন্তব্য অসমৰ খেলুৱৈয়েও পদক লাভ কৰাত সন্তোষ প্ৰকাশ কৰিছে অৰ্জুন ভোগেশ্বৰ বৰুৱাই বান ভূমিস্খলনৰ বিধ্বস্ত ছিকিমলৈ কেন্দ্ৰীয় চৰকাৰৰ 44.8 কোটি টকাৰ পুঁজি জলপ্ৰলয়ত 26জনৰ মৃত্যুৰ বিপৰীতে সন্ধানহীন 142জন যুদ্ধগতিত অব্যাহত আছে এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযান ছিকিমত আবদ্ধ অসমৰ শতাধিক শিক্ষাৰ্থী ছিকিমত আবদ্ধ কণ্ঠশিল্পী শ্ৰুতি গোস্বামী ছিকিম মণিপাল কাৰিকৰী প্ৰতিষ্ঠানত অধ্যয়নৰত শ্ৰুতি ছিকিমৰ গেংটকত সন্ধানহীন মহানগৰীৰ যুৱক 3 অক্টোবৰৰ পৰা নিখোজ হীৰেণ দেউৰী নিখোজ হীৰেণৰ ঘৰ হৈছে নুনমাটিৰ শংকৰ নগৰত নিখোজ হীৰেণ ৰেল বিভাগৰ লোক পাইলট ৰেল বিভাগৰ শিক্ষক প্ৰশিক্ষণৰ কামৰ বাবে গেংটকলৈ গৈছিল 30 ছেপ্টেম্বৰত জলপাইগুৰিৰ পৰা গৈছিল হীৰেণ ছিকিমৰ সন্ধানহীন নলবাৰী এটি পৰিয়াল সন্ধানহীন স্বামী স্ত্ৰীসহ ভগ্নী ছিকিমলৈ ফুৰিবলৈ গৈ সন্ধানহীন 3ও 1 অক্টোবৰত ছিকিমলৈ গৈছিল পৰিয়ালটো সন্ধানহীন নজৰুল ইছলাম আৰু মুকুতা আহমেদ ছিকিমত হোৱা ভয়াৱহ ডাঙৰ বিস্ফোৰণ আৰু আকস্মিক বানৰ ফলত বহুকেইগৰাকী সেনা জোৱান সন্ধানহীন ইয়াৰে ভিতৰত অসমৰো আছে সেনা জোৱান মৰাণৰ দীপ নেৱাৰ নামৰ এজন গোৰ্খা ৰেজিমেণ্টৰ সেনা জোৱান সন্ধানহীন দীপ নেৱাৰৰ সন্ধান লাভ নকৰাত এতিয়া পৰিয়ালৰ মাজত সৃষ্টি হৈছে হাহাকাৰ মৰাণৰ নেমুপথাৰ নিবাসী দীপ নেৱাৰে যোৱা 3 ছেপ্টেম্বৰত গোৰ্খা ৰেজিমেণ্টত যোগদান কৰিবলৈ ছিকিমলৈ গৈছিল 6 ছেপ্টেম্বৰত যোগদান কৰিছে যুৱকজনে ট্ৰেইনিঙৰ পৰা আহি প্ৰথম চাকৰি যোগদান কৰিছিল যুৱকজনে কিন্তু যোৱা মঙলবাৰৰ পৰা পৰিয়ালৰ সৈতে কোনো যোগাযোগ নাই যুৱকজনৰ ছুইচ অফ হৈ আছে মোবাইল ফোন ৰগুলীয়া কেইজনৰ মোবাইলো ছুইচ অফ হৈ আছে ছিকিমত হোৱা বিভীষিকাৰ মাজতে সন্ধানহীন হৈ পৰিছে যুৱকজন এই ঘটনাৰ পিছতে পৰিয়ালত এতিয়া শোকাকুল পৰিৱেশ অসম চৰকাৰক যুৱকজনৰ সৈতে যোগাযোগ কৰি দিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে পুনৰ মহানগৰীৰ ভূমিস্খলনৰ ঘটনা হেঙৰাবাৰীৰ 2 নং মিলন নগৰত ভূমিস্খলন পাহাৰৰ পৰা খহি পৰিল প্ৰকাণ্ড শিল এটা বাসগৃহৰ ওপৰত বাগৰি পৰিল শিল শিল পৰি গুৰুতৰভাৱে আহত হৈছে 3জন আহতসকলৰ ভিতৰত 2জন পুৰুষ আৰু 1গৰাকী মহিলা আহতসকলক জি এম চি এইচত ভৰ্তি মহানগৰীৰ কাহিলীপাৰাতো ভূমিস্খলন কাহিলীপাৰাৰ চিলাৰাই পথত ভূমিস্খলন নেৰানেপাৰা বৰষুণৰ ফলত ভূমিস্খলন ভূমিস্খলনৰ পিছতে আতংকিত হৈ পৰিছে অঞ্চলত কাহিলীপাৰা চিলাৰাই পথত সংঘটিত ভূমিস্খলনৰ ঘটনাত ওলমি আছে এখন গাৰ্ডৱাল আৰু এটা কুঁৱা যিকোনো মুহূৰ্ততে কুঁৱাটো খহি পৰাৰ সম্ভাৱনা খহি পৰিলে ক্ষতি হ'ব তলত থকা বহুকেইটা বাসগৃহৰ চন্দন গগৈ বাসগৃহৰ ক্ষতি অঞ্জলি সিনহা নামৰ এগৰাকী লোকে মাটি খন্দাৰ বাবে এই অঘটনৰ অভিযোগ 4দিনীয়া কৃত্ৰিম বানত কক বোকাইছে জলবন্দী মহানগৰবাসী শনিবাৰেও পানীৰ তলত অনিল নগৰ নবীনগৰ ৰাজগড়কে ধৰি বহু অঞ্চল অসম মেঘালয়ৰ ঠায়ে ঠায়ে ৰেড এলাৰ্ট বতৰ বিজ্ঞান কেন্দ্ৰৰ নেৰানেপাৰা বৰষুণৰ পিছতে চতুৰ্থ দিন ধৰি জলমগ্ন গুৱাহাটী পুকুৰ পৰা নিশাৰ পৰা অহা ধাৰাষাৰ বৰষুণত পুনৰ পুৰিল গুৱাহাটীৰ বহু অঞ্চল
Rajgarh, Anilnagar, Nobinagar, Bhayankar ban paristhiti, Rupinigaon, Gandhi Basti lagote kebatao onchalot pani. Banor pisote hahakar Mahanagar baki, thai thai ekathu ekokal porjonto pani, Kritim banor pholot, Bidyaloy aru kamoloi ulai joa lokhokol porise osubidha. Kritimbanor lagote rajpothor bidhosto obosthan etia jomor jotona bhugise Guwahati baki. Pothor majot thoka gator babe ঘটিব পাৰে অঘটন ইফালে মহানগৰ বাকী দুখৰ বাবে কৃত্ৰিমানৰ সমস্যা সৃষ্টি হোৱা বুলি অভিযোগ মন্ত্ৰী অশোক সিংহলৰ অমিত কলহক লৈ কংগ্ৰেছৰ অন্তকনল অব্যাহত নিলম্বন হ'ব পাৰে কংগ্ৰেছৰ সারি বিধায়ক দল বিৰোধী কাৰ্য লিপ্ত বিধায়কৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লবলৈ জিতেন্দ্ৰ সিংহলৈ ইমেইল ৰাণা গোস্বামীৰ একাংশ কংগ্ৰেছৰ দল ত্যাগৰ সম্ভাৱনা বিজেপিৰ অমিত কলহত আৰু এজন কংগ্ৰেছ বিধায়ক অমিত কলহ যাত্ৰাত অংশ কংগ্ৰেছ বিধায়ক শোভাহন আলী সরকারৰ গুলগঞ্জ সমষ্টি কংগ্ৰেছ বিধায়ক শোভাহন আলী সরকারৰ অংশ ললে বিজেপিৰ অমিত কলহ যাত্ৰা বিজেপিত অমিত কলহ কংগ্ৰেছত অন্তকলহ বিজেপিৰ অমিত কলহে কংগ্ৰেছৰ লগাইছে কলহ বিজেপিৰ অমিত কলহত কংগ্ৰেছৰ বিধায়ক অংশ লোৱা সন্দৰ্ভত জিতেন্দ্ৰ সিংহৰ মিল ৰাণা গোস্বামীৰ আব্দুল বাতিন খণ্ডকাৰ ভাস্কৰ বৰুৱা ৰকিবুদ্দিন আহমেদ শোভাহন আলী সরকার ফলে বিতৰ্কৰ মাজতে মুখ খুলিছে কংগ্ৰেছৰ বিধায়ক আব্দুল বাতিন খণ্ডকাৰে অতিথি হিচাপে নিমন্ত্ৰণ দিয়া বাবে অংশগ্ৰহণ কৰিছিল অমিত কলহ যাত্ৰাত কোনো ভুল কৰা নাই বুলি মন্তব্য উত্তৰ অভয়াপুৰীৰ কংগ্ৰেছৰ বিধায়ক আব্দুল বাতিনৰ লগতে খণ্ডকাৰক চকু দিয়া নাই দলীয় নেতৃত্বই দিল্লীত বাহৰ এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ প্ৰদেশ কংগ্ৰেছৰ আভ্যন্তৰীণ বিষয়াক লৈ জনাব এ আই চি চিক অমিত কলহ যাত্ৰাত কংগ্ৰেছ বিধায়কৰ অংশগ্ৰহণক লৈ ক্ষুব্ধ নেতৃত্ব হাইকমাণ্ডক সাক্ষাৎ কৰিব ভূপেন বৰাই দলীয় নিৰ্দেশনা অৱজ্ঞা কৰা সকলৰ বিৰুদ্ধে ল'ব ব্যৱস্থা 11 অক্টোবৰত গুৱাহাটীত অনুষ্ঠিত হ'ব কংগ্ৰেছৰ গুৰুত্বপূৰ্ণ বৈঠক গুৱাহাটীৰ বৈঠকত উপস্থিত থাকিব এ আই চি চিৰ প্ৰতিনিধি 11 অক্টোবৰৰ বৈঠকত কংগ্ৰেছৰ যোগ দিব প্ৰবীণ কুমাৰ বড়োৱে আছুৰ প্ৰাক্তন সভাপতি প্ৰবীণ কুমাৰ বড়ো শিক্ষা বিভাগৰ বিভিন্ন সঞ্চালকালয়ৰ অধীনত 318গৰাকী প্ৰাৰ্থীলৈ নিযুক্তি পত্ৰ প্ৰদান অনুষ্ঠান মাজখোৱাৰ প্ৰাগজ্যোতিষ সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত শিক্ষামন্ত্ৰী ড০ ৰণোজ পেগু উপস্থিত হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণৰ পিছত মুঠ 87,720গৰাকীক নিযুক্তি প্ৰদান শনিবাৰে প্ৰাথমিক শিক্ষা 241গৰাকী দিব্যাংগ প্ৰাৰ্থী উচ্চ শিক্ষাত সহকাৰী অধ্যাপক আৰু অন্যান্য পদত 27গৰাকীক এছ চি ই আৰ টিৰ বিভিন্ন পদত 50গৰাকীক নিযুক্তি প্ৰদান আৰক্ষীৰ বিভিন্ন পদ পূৰণৰ বাবে বিজ্ঞাপন 5,563 পদৰ বাবে বিজ্ঞাপন অসম চৰকাৰৰ ইউ বি কনিষ্টেবলৰ 3,944টা কনিষ্টেবল পদৰ 115টা আৰু বোটমেনৰ 57টা পদৰ বিজ্ঞাপন লগতে আন কেইবাটাও পদ পূৰণৰ বাবে বিজ্ঞাপন 15 অক্টোবৰৰ পৰা আবেদন কৰিব পাৰিব প্ৰাৰ্থীয়ে চন্দ্ৰযান 3 আৰু আদিত্য L1 অভিযানৰ পিছত এইবাৰ ইছৰোৰ মিছন গগনয়ান গগনয়ান অভিযানৰ বাবে ইছৰোৱে আৰম্ভ কৰিব মানৱবিহীন বিমান পৰীক্ষা এবাৰ মিছন 1 জানুৱাৰী মিছন গগনযান সফল কৰিবলৈ প্ৰস্তুতি চলাইছে ইছৰোৰ বিজ্ঞানীসকলে এই কথা টুইটযোগে ঘোষণা কৰিছে ইছৰোৰ কৰ্তৃপক্ষই নগাঁৱত উপস্থিত হাইলাকান্দিৰ এছ পি লীনা দোলে চি বি আইৰ জেৰাৰ সন্মুখীন হৈছে লীনা দোলে নগাঁও পুলিচ গেষ্ট হাউচত উপস্থিত লীনা দোলে জোনমণিৰ আভাৰ মৃত্যুক লৈ তদন্ত চি বি আইৰ জোনমণিৰ মৃত্যুৰ সময়ত নগাঁৱৰ এছ পি আছিল লীনা দোলে তদন্তৰ নামত ভেকু ভাওনা কৰিছে চি বি আই আৰক্ষীয়ে বিৰুদ্ধে তদন্ত আৰম্ভ কৰিছে 5 মাহৰ পিছত মোবাইল আৰু তেজৰ চেকুৰা লগা ৰুমাল পাইছে এইবোৰ চব নাটক সেয়ে আমি ন্যায়িক তদন্ত বিচাৰিছিলোঁ নগাঁও আৱৰ্ত ভৱনত এই মন্তব্য ৰিপুণ বৰাৰ হেলিকপ্টাৰ ভ্ৰমণত 34 কোটি ব্যয় কৰা মুখ্যমন্ত্ৰীৰ ভ্ৰমণ খৰচক লৈ নতুন নিৰ্দেশনা এতিয়াৰ পৰা থকা খোৱাৰ খৰচ বহন কৰিব লাগিব নিজাববীয়াকৈ মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষী আৰু বিষয়াৰ খৰচ হ্ৰাস কৰাৰো নিৰ্দেশ মুখ্যমন্ত্ৰীৰ নিৰাপত্তাৰক্ষী আৰু বিষয়াৰ নামত ব্যয় কৰিব নোৱাৰিব লঘু সংখ্যা দৰ্শনাৰ্থীৰ লঘু আহাৰৰ খৰচ বহন কৰিব মুখ্যমন্ত্ৰীয়ে জিলা আয়ুক্তসকললৈ বিশেষ নিৰ্দেশনা জাৰি মুখ্যমন্ত্ৰীৰ বাবে অতিৰিক্ত খৰচ হ্ৰাসৰ নিৰ্দেশ ন্যূনতম খৰচ কৰাৰ নিৰ্দেশ দিছপুৰৰ কেবিনেট বৈঠকৰ বাবে জিলা প্ৰশাসনলৈ বিশেষ নিৰ্দেশনা জিলা প্ৰশাসনে কৰিব নালাগে অতিৰিক্ত খৰচ পৰ্যালোচনা বৈঠকৰ বাবেও অতিৰিক্ত খৰচত বাধা কেবিনেট বৈঠকৰ বাবে আৱাস মেৰামতিৰ প্ৰয়োজন কেবিনেট বৈঠকৰ বাবে জিলা প্ৰশাসনলৈ 5,00,000 টকা মহানগৰীৰ ধন লুটৰ ঘটনাত 4 অভিযুক্ত গ্ৰেপ্তাৰ পশ্চিমবংগৰ জলপাইগুৰিত সন্ধান 4 অভিযুক্তৰ জলপাইগুৰিৰ ঘৰত অভিযান চলাই উদ্ধাৰ 5,00,000 টকা মুনু ৰায় বিজেন্দ্ৰ গোৱালা বীৰেণ আৰু টিকলু গ্ৰেপ্তাৰ বুধবাৰে এজন ব্যৱসায়ীৰ পৰা লুটিছিল 5,00,000 টকা করিমগঞ্জে 4 কোটি মূল্যৰ ড্ৰাগছ জব্দ আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে 3টা সৰবৰাহকাৰীক মিজোৰামৰ পৰা 52টা ভাবুনৰ বাকচত সৰবৰাহ কৰিছিল হেৰইন আবু বকৰ এমান উদ্দিন আৰু ত্ৰিপুৰাৰ ধৰ্মনগৰ এলেকাৰ গিয়াছ উদ্দিনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে যোৰহাটৰ কুকুৰবাৰে নিশা পুৰুষৰ মৃতদেহ উদ্ধাৰ ৰেল লাইনৰ কাষত উলংগ অৱস্থাত উদ্ধাৰ মৃতদেহটো
মৃতদেহৰ পৰা বিচ্ছিন্ন হৈ আছিল এখন হাত জৰহাট সদৰৰ সমীপৰ ৰেল পথৰ কাষত উদ্ধাৰ কৰা হৈছে মৃতদেহটো দুৰ্ঘটনা নে হত্যাকাণ্ড পোহৰলৈ অহা নাই রাজ্যত এতিয়া বারে বারে সন্তানের দ্বারা অবহেলিত হবলগা হয়েছে পিতৃ মাতৃ এবার অহার দেবাগুড়ীত রোগিয়া মাতৃক চিকিৎসার পরিবর্তে মারপিট করে ঘরের উলিয়াই দিলে কুলাঙ্গার পুত্রই পুত্র অত্যাচার সহ্য করবেন রুগ্ন বৃদ্ধায় অবশেষত আশ্রয় লৈছে বৰ জীয়রীর ঘর দীর্ঘদিন ধরে পুত্র কল্পতরু মেধিয়া বৃদ্ধা মাতৃ শারীরিক আর মানসিক নির্যাতন চলাই আছে পুত্র অত্যাচার থাকি নারী বারে বারে বৰ জীয়রীর ঘর আশ্রয় লোলগা হয় ভানু মেধিয়ে শেহতীয়াক বৃদ্ধাগী পুনের নিজ ঘরলে উভতি আহে যদিও পুত্র পুনের আরম্ভ করলে শারীরিক নির্যাতন ইতিমধ্যে বৃদ্ধাগীর দেহ ধরা পড়ছে মারাত্মক কর্কট রোগ কিন্তু পুত্র চিকিৎসার পরিবর্তে মাতৃর উপর চলালে শারীরিক অত্যাচার অকথ্য নির্যাতন বৃদ্ধা মাতৃয়ে নিজের মাটি বিক্রি করে চিকিৎসার খরচ উলিয়াব বিচার যদিও সেয়াও করবল নিদিয়া কুলাঙ্গার পুত্রয় সোনাপুরের আমতলা বস্তিত আরক্ষীর এস টি এফর অভিযান মহিলাসহ ছয় ড্রাগস সরবরাহকারীক আটক জব্দ 30টা ড্রাগস ভর্তি আর 9টাক খালি কন্টেইনার জব্দ করা হয়েছে 5টা মোবাইল ফোন সহ নগদ 47,000 টাকা করিমগঞ্জের এনআইওএসর অন্তর্গত মাধ্যমিক আর উচ্চ মাধ্যমিকর পরীক্ষা ব্যাপক খেলিমেলি জবরুল ইসলাম নামের এগারী যুবকর অভিযোগত হাইলাকান্দির আটক তিন অভিযুক্ত হাইলাকান্দি আর করিমগঞ্জ আরক্ষীর যুটিয়া অভিযানত উদ্ধার উত্তর পত্রসহ নকল সিল মোহর গোয়ালপাড়া লক্ষীপুর নৃশংস হত্যাকাণ্ড কুরসাকাটি গাঁর নূরবাহার নামের লোকজনক কোনো দুষ্ট লোকে শুক্রবার নিশা হত্যা করার সন্দেহ হত্যা করে সোনাময় খেতিপথারত পেলাই থ যায় মৃতদেহ দক্ষিণ কামরূপর সুন্দলীত অর্ধ উলঙ্গ অবস্থা উদ্ধার করা হয়েছে নবম শ্রেণীত অধ্যয়নরত এগারী কিশোরীর মৃতদেহ কিশোরীগীক অপহরণ করে নি ধর্ষণ করে দুর্বৃত্ত হত্যা করা অভিযোগ সুন্দলীর চৌধুরী পাম গাঁত সংঘটিত এই ঘটনার দোষীক গ্রেপ্তার দাবি রাইজর যোরহাটের একাংশ ফ্লেটত দুপর নিশালে চলে একাংশ যুবক যুবতীর সুরার প্রার্থী স্থানীয় আবাসীসলের অভিযোগের পিছন হোম স্টের নামত ফ্লেটত অভিযান চলায় আরক্ষী ক্লাব রোডর এপার্টমেন্ট অভিযান চলায় আরক্ষী আটক করেছে দুই যুবকক লক্ষিমপুর মন্ত্রী সঞ্জয় কিষাণের বাহন দুর্ঘটনাগ্রস্ত মন্ত্রীজনের বাহনের বাইকর মুখোমুখি সংঘর্ষ দুর্ঘটনায় গুরুতরভাবে আহত বাইক আরোহী আহত লোকজনক লালুক আদর্শ চিকিৎসালয় ভর্তি লালুক দৈনিক বজার সমীপত এই দুর্ঘটনা কলিয়াবর তিনিআলীত ভয়ঙ্কর পথ দুর্ঘটনা দুখন বাহনের মাজ মুখোমুখি সংঘর্ষ এম্বুলেন্স আর মিনি ট্রাকর মাজ সংঘর্ষ যোরহাট দিশর পর অহা এখন তীব্রবেগী এম্বুলেন্সে বিপরীতমুখী এখন টাটা ইন্ট্রো বাহনের খুন্দা মরাত আহত হয়েছে দুইখান বাহনের চালক দুজন নলবাৰীৰ টিহুত শুক্রবার নিশা ভয়ঙ্কর অগ্নিকাণ্ড দুখনকৈ ব্যৱসায়িক প্রতিষ্ঠানত সংঘটিত হয়েছে অগ্নিকাণ্ড বহাগী ষ্টুডিও আর বহাগী শো ভেরাইটি সংঘটিত হয়েছে এই অগ্নিকাণ্ড ষ্টুডিওর সকল সামগ্রী জুইত জাহ যাওয়ার জোতা সেন্ডেলর দোকানখনের প্রায় সকল সামগ্রী জুইত জাহ যায় পেঙেরি আরক্ষী থানার অন্তর্গত ইনথেম মুঙ্গং গাঁত শুক্রবার নিশা ভয়ঙ্কর অগ্নিকাণ্ড লাচেং গুডু নামের ব্যক্তিজনের বাসগৃহত লাগে জুই বৈদ্যুতিক শর্ট সার্কিটের ফলতে এই ঘটনা সংঘটিত হওয়ার সন্দেহ কেরম খেলাত ব্যস্ত সাংসদ কুইন উজা হেঙ্গরাবাড়ি বিজেপির কার্যালয়ত কেরম খেলিলে সাংসদগুলিয়ে এফালে মহানগরবাসী ককবকাছে কৃত্রিম বানত আনফালে গুয়াহাটির সাংসদ ব্যস্ত কেরম খেলা 2024 লোকসভা নির্বাচনের পূর্বে রাজ্য চাহ জনগোষ্ঠীর লোকসকল বিশেষ অফার রাজ্য সরকারের এটার রাজ্য সরকারের চাকরি নিযুক্তি চাহ জনগোষ্ঠী তথা আদিবাসী সম্প্রদায়ের সংরক্ষণ করা হব 3% আসন তৃতীয় আর চতুর্থ বর্গর চাকরি থাকবে এই সংরক্ষণ 6 অক্টোবর এই সম্পর্কে অধিসূচনা জারি করেছে পার্সোনেল বিভাগে অর্থাৎ এটার তৃতীয় আর চতুর্থ বর্গর চাকরিত 3% পদত নিযুক্তি পাব চাহ জনগোষ্ঠী আদিবাসী সম্প্রদায়ের লোকে শুক্রবার নিশা যোরহাটের আবর্ত ভবনত কটায় শনিবারে যোরহাট নগরের পদপথত মর্নিং ওয়াক করলে মন্ত্রী পীয়ূষ হাজরিকায় আবর্ত ভবনত থাকা খাওয়ার খরচ নিজে বহন করলে মন্ত্রীগুলো বিজেপি যোগদান করবলগা কংগ্রেসের একাংশ নেতাকে ধরে বহুকেগী প্রশাসনিক বিষয়ার তালিকায় বিজেপির ওসর আছে আর উপযুক্ত স্থানের অভাবত যোগদান করবা নাই বলে মন্তব্য করেছে মন্ত্রী পীয়ূষ হাজরিকায় মাজুলীর কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱালে শনিবারে দুটাক কার্যসূচীত অংশগ্রহণ করেছে উজনি মাজুলি উন্নয়ন খণ্ডত অমৃত কলস যাত্রা অংশগ্রহণ করার 50খন বিছনাযুক্ত আয়ুষ হসপিটাল উদ্বোধন করে বিশ্ব দরবারত চৰাইদেউ মৈদাম ক্ষেত্রক জিলিকায় তোলার সপোন নিথকর দিকে শনিবারে চৰাইদেউত উপস্থিত হয় ইউনেস্কোর প্রতিনিধি দল দলটুত আছে বিশেষজ্ঞ লিম সিং সিয়াই গুৱাহাটী মহানগরী কৃত্রিম বানপানীর উৎকরাত সরকার চূড়ান্তভাবে ব্যর্থ হওয়ার প্রতিবাদত সদৌ গুৱাহাটী ছাত্র সন্থার প্রতিবাদ সানমারী অভিযান্ত্রিক প্রতিষ্ঠান খেলপথার সম্মুখত সাব্যস্তর প্রতিবাদ কৃত্রিম বানপানীর স্থায়ী সমাধানের দাবি আসুর সোণাৰীৰ চৰাইদেউ জিলা কংগ্ৰেছৰ প্ৰতিবাদী সমদল ৰাহুল গান্ধীক আধুনিক যুগৰ ৰাৱণৰ লগত তুলনা কৰাৰ বিৰুদ্ধে প্ৰতিবাদ দিনক দিনে ৰাহুল গান্ধীৰ জনপ্ৰিয়তা বৃদ্ধি পোৱাত শংকিত হৈ পৰিছে বিজেপি আৰু অপপ্ৰচাৰ লিপ্ত হোৱাৰ অভিযোগ কংগ্ৰেছৰ
মৰিয়নীৰ কাকজান চাহ বাগিচাৰ উত্তপ্ত পৰিস্থিতি বাগিচাখনৰ পূজাৰ বোনাছ দিয়াকৈ শ্ৰমিকৰ ক্ষোভ বাগিচা কৰ্তৃপক্ষৰ 16% বোনাছ ঘোষণা কৰাৰ পিছতে বাগিচাৰ কলঘৰ উত্তপ্ত পৰিস্থিতি 20% বোনাছৰ দাবী শ্ৰমিকৰ উত্তেজিত শ্ৰমিকে ঘেৰাও কৰে বাগিচাৰ কলঘৰ আৰু কাৰ্যালয় বুকাখাটৰ বিহৰা বাগানত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ 250 টকা প্ৰতিদিনে হাজিৰা কৰি পূজাৰ সময়ত প্ৰাপ্য বোনাছ বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে বাগিচাৰ শ্ৰমিকসকলে 20% বোনাছৰ দাবী তুলি বাগানৰ সন্মুখত সাব্যস্ত কৰে প্ৰতিবাদ নতুন পেঞ্চন নীতিৰ বিৰুদ্ধে শিৱসাগৰত পুনৰ তীব্ৰ প্ৰতিবাদ জিলা কৰ্মচাৰী পৰিষদৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মচাৰী পৰিষদে এনপিএছ বাতিল কৰাৰ দাবী সোণাৰীটো কৰ্মচাৰী পৰিষদৰ অৱস্থান সমকত পূৰ্ব অসম কৰ্মচাৰী পৰিষদৰ আহ্বানত চৰাইদেউ জিলা কৰ্মচাৰী পৰিষদে জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত সাব্যস্ত কৰিলে ধৰ্মঘট কাৰ্যসূচী নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবী দুৰ্গা পূজাৰ বানচক লৈ কাজিৰঙাৰ হাতীখুলি চাহ বাগিচাৰ শ্ৰমিকৰ প্ৰতিবাদ বাগিচা কৰ্তৃপক্ষই দুটাকৈ কিস্তিত 20% বানচ দিব বুলি ওলোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ হাতীখুলি ডিৰিং ৰঙাজান বাগিচাৰ শ্ৰমিকসকলে 20% বানচ দুটাকৈ কিস্তিত লোৱাৰ বিৰোধিতা নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা বাহালৰ দাবী ধুবুৰী জিলা কৰ্মচাৰী পৰিষদৰ 3 ঘণ্টীয়া অৱস্থান সমৰ্থন পৌৰ অসম কৰ্মচাৰী পৰিষদৰ নিৰ্দেশ মৰ্মে জিলা উপায়ুক্ত কাৰ্যালয়ৰ সমীপত সাব্যস্ত কৰিলে প্ৰতিবাদ ৰাজস্থান পঞ্জাৱ ছত্তীশগড় আৰু ছিকিম আদি ৰাজ্যত পুৰণা পেঞ্চন নীতি বাহাল আছে অসমত কিয় সম্ভৱ নহয় বুলি চৰকাৰলৈ প্ৰশ্ন ধেমাজি জিলা কৰ্মচাৰী পৰিষদে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি উত্থাপন কৰিছে প্ৰশ্ন ভৱানীপুৰ গোপালদেৱ আটা সত্ৰৰ অৱস্থান সমকত ভৱানীপুৰ সৰভোগ সমষ্টিক নৱগঠিত বজালী জিলাত সংলগ্ন কৰাৰ দাবী সত্ৰাধিকাৰ সত্ৰৰ প্ৰতিনিধি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ প্ৰতিনিধিয়ে অংশ লৈছে এই প্ৰতিবাদত মজুৰি বৃদ্ধিৰ দাবীত অংগনবাড়ী কৰ্মী আৰু সহায়িকাৰ উত্তাল প্ৰতিবাদ ওদালগুৰি জিলাৰ কলাইগাঁও সংহত শিশু উন্নয়ন প্ৰকল্পৰ কাৰ্যালয়ত 300 কৰ্মী আৰু সহায়িকাই সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ বঙাইগাঁৱত কৰ্মচাৰী পৰিষদৰ প্ৰতিবাদ নতুন পেঞ্চন নীতি বাতিলৰ দাবীত বঙাইগাঁৱত পূৰ্ব অসম কৰ্মচাৰী পৰিষদে অৱস্থান ধৰ্মঘট পালন কৰে 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদকাৰীসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে মাৰ্ঘেৰিটা জিলা কৰ্মচাৰী পৰিষদৰ অৱস্থান ধৰ্মঘট পূৰ্ব অসম কৰ্মচাৰী পৰিষদৰ আহ্বানত নতুন পেঞ্চন ব্যৱস্থাৰ বিৰোধিতা কৰি উত্তৰ মাৰ্ঘেৰিটা ৰংগমঞ্চত 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে পৌৰ অসম কৰ্মচাৰী পৰিষদ বোকাখা জিলা সমিতিৰ প্ৰতিবাদ নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবী ধৰ্মঘট কাৰ্যসূচীৰ পৰা চৰকাৰক বিষয়টো গুৰুত্ব প্ৰদানৰ দাবী জনায় টিয়কৰ কাকজান চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি পূজাৰ বোনাছক লৈ কলঘৰ ঘেৰাও চাহ শ্ৰমিকৰ 14% বোনাছ প্ৰদানৰ ঘোষণা কাকজান চাহ বাগিচা কৰ্তৃপক্ষৰ চাহ শ্ৰমিকৰ দাবী 20% বোনাছ দিবই লাগিব ৰঙিয়াত কংগ্ৰেছৰ উত্তাৰ প্ৰতিবাদ ইণ্ডিয়া এলায়েন্সৰ একত্ৰিত দলৰ বিৰুদ্ধে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে খুদ কংগ্ৰেছ দলে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মান মুৰ্দাবাদ ধনীৰে উত্তাল হৈ পৰে ৰঙিয়া কংগ্ৰেছ দলৰ কিষাণ মৰ্চাৰ ৰাষ্ট্ৰীয় সভাপতি সুখপাল সিং খেৰাক গ্ৰেপ্তাৰৰ প্ৰতিবাদ মাজুলীৰ শ্ৰীৰাম ৰেবুটৰত 50খন বিচনাযুক্ত চিকিৎসালয় মুকলি কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই অনুষ্ঠানত উপস্থিত থাকে স্বাস্থ্যমন্ত্ৰী কৃষ মহন্ত সাংসদ প্ৰদান বৰুৱা তপন গগৈ ঢকুৱাখানাৰ বিধায়ক নৱ দোলে তথা মাজুলীৰ স্থানীয় বিধায়ক ভুৱন গাঁও পুৰণি পেঞ্চন নীতি বাহালৰ দাবীত দৰঙতো প্ৰতিবাদ দৰং জিলা কৰ্মচাৰী পৰিষদৰ 3 ঘণ্টীয়া অৱস্থান সমকত মঙলৈ পুথিভঁৰাল বাকৰিত এন পি এছ বাতিল কৰি পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবীত দৰঙৰ প্ৰতিটো বিভাগৰ কৰ্মচাৰীয়ে ৰূপায়ণ কৰে ধৰ্মঘট কাৰ্যসূচী দক্ষিণ কামৰূপৰ পলাশবাৰী ৰাজহচক্ৰ বিষয়া কাৰ্যালয় চৌহদত প্ৰতিবাদ পদ অসম কৰ্মচাৰী পৰিষদৰ আহ্বান মৰ্মে দক্ষিণ কামৰূপ জিলা কৰ্মচাৰী পৰিষদৰ উদ্যোগত ৰূপায়ণ কৰা হয় 3 ঘণ্টীয়া অৱস্থান সমকত শিৱসাগৰ জিলাৰ যোৱা 3 অক্টোবৰৰ পৰা অচল হৈ আছে শ শ অংগনবাড়ী কেন্দ্ৰ শনিবাৰে মাননি বৃদ্ধি কৰা অংগনবাড়ী কেন্দ্ৰসমূহৰ আন্তঃগাঁথনি উন্নত কৰাকে ধৰি বহুকেইটা দাবীৰ সমৰ্থনত ঘেৰা কৰে সমাজ কল্যাণ বিভাগৰ অন্তৰ্গত শিশু বিকাশ প্ৰকল্পৰ কাৰ্যালয় সকলো জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ পৰিণত গোলাঘাট হাজাৰ হাজাৰ লোকৰ অংশগ্ৰহণেৰে গোলাঘাটৰ সমনৰ ক্ষেত্ৰৰ পৰা উলিওৱা হয় মাৰাৰোহণীয়া সাংস্কৃতিক শোভাযাত্ৰা টাইপাৰ কেন্দ্ৰীয় অধিৱেশনৰ দ্বিতীয় দিনটোত জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিৰ প্ৰদৰ্শন কৰা হয় কাহিলীৰ পৰা চিলাৰায় নগৰত অৱস্থিত অংগনবাড়ী কেন্দ্ৰ পৰিত্যক্ত এজাক বৰষুণ দিলে কেন্দ্ৰটোৰ চৌহদত সোমাই পানী চৰকাৰৰ সুবিধাৰ পৰা বঞ্চিত হোৱাৰ অভিযোগ সমাগত শাৰদীয় দুৰ্গোৎসৱ সমগ্ৰ ৰাজ্যৰ লগতে কলিয়াবৰতো চলিছে দুৰ্গোৎসৱক লৈ প্ৰস্তুতি কলিয়াবৰৰ হাতীমূৰাত প্ৰতিষ্ঠিত মহিষ মৰ্দিনী দুৰ্গা মন্দিৰত চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি মহিষ মৰ্দিনী দুৰ্গা মন্দিৰত 278 বছৰে চলি আছে উপাসনা উপজিলাসমূহত প্ৰশাসনৰ কাম কাজ অতি সহজলভ্য হ'ব প্ৰতিখন উপজিলা দুজনকৈ চক্ৰ বিষয়া এজন কাৰ্যবাহী দণ্ডাধীশৰ লগতে এজন এ ডি চি পৰ্যায়ৰ বিষয়া থাকিব বাইহাটা চাৰিআলিত এই মন্তব্য কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই
গহপুর পৌরসভার এটা পথে জলাকলা খুয়াইছে রাইজক মিলনপুরের মিলনগর পাঁচ নং ওয়ার্ডের পথটি সকলো সময়তেই বোকাৰে পরিপূর্ণ হয়ে থাকাত অতিষ্ঠ হয়ে পড়ছে শহরবাসী স্কুলিয়া ছাত্র ছাত্রীর বিদ্যালয় যাতায়াতত গৈছে সমস্যা শিক্ষানুষ্ঠানত মুকলিক রাজনীতি শিক্ষার্থী উত্তর গুয়াহী মহাবিদ্যালয় গেরুয়া রাজনীতি মহাবিদ্যালয় ছাত্র একতা সভার নির্বাচন শিক্ষার্থী দিলে বিজেপির স্লোগান হাতে হাতে বিজেপি দলের প্রতীকচিহ্ন হলেও দিলে বিজেপি ধ্বনি উত্তর গুয়াহী শিলশাকু নিবাসী স্বাধীনতা সংগ্রামী প্রীতিলতা বড়ার দেহাবসান নিজ বাসা ভবনত শেষকৃষ্ণ ক্রিয়া করা বড়ার বয়স হয়েছিল 105 বছর শহীদ কনকলতা বড়ার বান্ধবী প্রীতিলতা বড়ায় 1942 চনের ভারতীয় আন্দোলনত অংশগ্রহণ করেছিল বানৰ কবলত মহানগৰীৰ মূল পথৰ লগতে উপপথ পানীৰ তলত পৰিছে নাৰেঙ্গী পাথৰকুৰি ছয়মাইল সংযোগী ভি আই পি পথটো পানী ৰাঘৱৰ প্ৰমৰ বাবে শুকুৰবাৰে বৰপেটাত উপস্থিত হৈছে টীম ৰাঘৱ বৰপেটা সত্ৰত সেৱা ললে যতীন বৰাই অহা 27 অক্টোবৰ ৰাজ্যৰ ছবিখনত মুক্তি পাব যতীন বৰাৰ নতুন ছবি ৰাঘৱ মেৰাপানী ৰাজহুৱা খেলপথাৰৰ 8 দিনীয়া কাৰ্যসূচীৰে শনিবাৰ পৰা অনুষ্ঠিত মেৰাপানী গ্ৰন্থমেলা আৰু সাহিত্য উৎসৱ দুয়াং শাখা সাহিত্য সভার উদ্যোগত আর বিভিন্ন দল সংগঠনের সহযোগত প্রথমবার নাগাল্যান্ড সীমান্তর মেরাপানীত অনুষ্ঠিত হয়েছে এই গ্রন্থমেলা বাক্সা ভারত ভুটান সীমান্তর রাজ্যের বিপদ সংকুল যাতায়াত আজিও নির্মাণ নকরিলে ডিরিং নদীর ভগ্ন পকী দলক দুধনৈত শনিবার আরম্ভ ফটো প্রদর্শনী গোয়ালপাড়া ফটোগ্রাফিক সোসাইটির উদ্যোগত দুদিনিয়াকৈ আরম্ভ হয়েছে ডেমল 4.0 মুঠে 16 জন ফটোগ্রাফারে অংশগ্রহণ করেছে ঢেকিয়াজুলির মার্কেটিং সোসাইটির পিডিএস চাউল কেলেঙ্কারির অভিযোগত মুখ্যমন্ত্রীর তদারকির মুখে গ্রেপ্তার করেছে কেবাজনকো চাউল বিতরণ করে মন্ত্রী অশোক সিংহালে যোগান বিভাগের বিষয়া কর্মচারী সুলভ মূল্যের দোকানীক পুনের এনে অনিয়ম নকরবার সকিয়াই দিয়ে কলিয়াপুর প্রধানমন্ত্রী আয়ুষ্মান ভব কার্যসূচীর অধীনত রহধলা সরকারি নিম্ন বুনিয়াদী বিদ্যালয়ত স্বাস্থ্যমেলার আয়োজন বাক্সার অঞ্চলের চারিআলি সংযোগী শহীদ মদন রাউতা গড়কাপ্তানি পথর বিধ্বস্বরূপ পথর জোড়াজোড়া রূপর জিয়াটো ভুগিছে সর্বসাধারণে নিখৌ নদীর খহনিয়া লৈছে ভয়াবহ রূপ খহনিয়ার ফলত নাজিরা পৌরসভার 1 নং ওয়ার্ড হয়ে পড়ছে শঙ্কিত দক্ষিণ কামরূপর বকুর সাতাবাড়ী শ্রীমন্ত শঙ্করদেব সংঘর গুরুজনার 500 বছরের সংখ্যক আবির্ভাব মহোৎসব দক্ষিণ পশ্চিম কামরূপ জেলা শাখার উদ্যোগত আয়োজন করা হয় এই দুদিনিয়া বর্ণাঢ্য কার্যসূচী বিজনীৰ ভাৰত ভূটান সীমান্তত বন্যহস্তীৰ উপদ্ৰৱ বন্যহস্তীৰ উপদ্ৰৱ প্ৰতিৰোধী ব্যৱস্থা গ্ৰহণ নকৰিলে আগন্তুক নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ ৰাইজৰ আৰু ইয়াৰ লগতে সময় হ'ল দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ